Sagotom, Yahusi City 18, Studio My Plansol. Onisota, Ohom Megalor, Himahomoser Homadhan, Etio Homadan Hotro, Lanai, Sota, Bibodoman on Solar, Zarflot, Sota, Bibodoman on Solat, Mazehome, Dura Jormazot, Sustiho Hongat, Agontuk Dumahoritro, Dura Jormazot Hobo, Himahomosa, Matanoklu Alusona, Bongaigot, Imontebo, Mukimontri, Himanta Biswa Sarma. মজুতে অনিশ্চয়তাত আছে অসম মেঘালয়ৰ সীমা সমস্যাৰ সমাধান এতিয়াও সমাধান সূত্ৰ উলোৱা নাই ছটাকৈ বিবদমান অঞ্চলৰ যাৰ ফলত এই ছয় বিবদমান অঞ্চলত মাজে সময়ে দুই ৰাজ্যৰ মাজত সংঘাতৰ সৃষ্টি হয় আগন্তুক দুই মাহৰ ভিতৰত অৱশ্যে দুই ৰাজ্যৰ মাজত সীমা সমস্যা সমাধানক লৈ আলোচনা হ'ব বঙাইগাঁওত এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই মেঘালয়ৰ লগত 12টা বিতৰ্কমূলক স্থান আছে ছটাত সমাধান হৈছে আন ছটাত সমাধান হোৱা নাই সো জি ছয়টাত সমাধান হোৱা নাই তাত মাঝে মাঝে সংঘাত চলি আছে মই ভাবো যে অহা এমা দুমাহৰ ভিতৰত দুইখন চৰকাৰৰ মাজত সেই ছয়টা স্থান লৈ পুনৰ আলোচনা হ'ব অবিভক্ত গোৱালপাৰা জিলাত বহবাস কৰা কোচ ৰাজবংশী লোকসকলক জনজাতীয় মৰ্যাদা দিয়াত জনজাতীয় লোকসকলৰ আপত্তি নাই কিন্তু অইন ৰাইজক জনজাতীয় মৰ্যাদা দিয়াত জনজাতীয় লোকৰ আপত্তি আছে এই সমস্যা সমাধান কৰাত ৰাজ্য চৰকাৰে চেষ্টা চলাই আছে বঙাইগাঁৱৰ বৰপাৰাত অনুষ্ঠিত কেন্দ্ৰীয় বিহুৱা উৎসৱত অংশগ্ৰহণ কৰি এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইয়া হৈছে কেন্দ্ৰীয় বিহুৱা উৎসৱ আৰু ইয়াতে অংশ লৈ মুখ্যমন্ত্ৰী এইখিনি বক্তব্য আগবঢ়ায় অবিভক্ত গোৱালপাৰা জিলাৰ কোচ-ৰাজবংশী সমাজক জনজাতিকৰণ কৰাত আমাৰ জনজাতীয় লোকসকলৰ কোনো আপত্তি নাই সেই কথা তেওঁলোকে আমাক জনাইছে কিন্তু বাকী ৰাইজক কৰাত তেওঁলোকৰ আপত্তি আছে গতিকে সেই সমস্যাটো সমাধান কৰাৰ বাবে এতিয়া আমি চেষ্টা কৰি আছোঁ